মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালৈ তোমালোকক স্বাগতম মই অংগৰাগ ভূঞা আৰু মই তোমালোকক দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ ষষ্ঠটো পাঠ উদ্যোগী হ আহাৰ তৃতীয়টো ভাগ লৈ আহিছোঁ অৰ্থাৎ ইতিমধ্যে প্ৰথম দুটা ভাগত আমি এই পাঠটোৰ বিষয়ে থকা কথাখিনি আমি আলোচনা কৰিলোঁ পাঠটো আমি বুজিবলৈ চেষ্টা কৰিলোঁ এতিয়া আমি এই পাঠটিত থকা প্ৰশ্নবোৰ চাবলৈ চেষ্টা কৰিম বা প্ৰশ্নৰ উত্তৰবোৰ আমি আলোচনা কৰিম এতিয়া আমি সময় নষ্ট কৰি প্ৰথম প্ৰশ্নটোলৈ যাওঁ প্ৰথম প্ৰশ্নটো আছে যে দশম শ্ৰেণীৰ শ্ৰেণীকোঠাৰ সোমোৱা শ্ৰেণী শিক্ষক গৰাকীৰ নাম কি দশম শ্ৰেণীত যিজন শিক্ষক সোমাইছিল সেই শিক্ষকজনৰ নামটো তোমালোকৰ নিশ্চয় মনত আছে আৰু সেই শিক্ষকজনেই গোটেই কথাখিনি তেওঁলোকক বুজাই কৈছিল সেই শিক্ষকজনৰ নাম আছিল প্ৰকাশ গোস্বামী দশম শ্ৰেণীৰ শ্ৰেণীকোঠাৰ সোমোৱা শ্ৰেণী শিক্ষকজনৰ নাম হ'ল প্ৰকাশ গোস্বামী এইটোৱেই হ'ল এই প্ৰশ্নটোৰ উত্তৰ এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ যাওঁ দ্বিতীয় প্ৰশ্নটো আছে যে শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো কি আছিল যে কোনটো বিষয়ত আলোচনা কৰিবলৈ প্ৰকাশ গোস্বামী ছাৰ আহিছিল শ্ৰেণী শিক্ষকজনৰ নামটো আমি গম পালো প্ৰকাশ গোস্বামী তেখেতেনো কি বিষয়ে আলোচনা কৰিবলৈ শ্ৰেণীটোত সোমাইছিল তেখেতে উদ্যোগী হোৱাৰ বিষয়ে কথা আলোচনা কৰিবলৈ আহিছিলে এজন উদ্যোগী কেনেদৰে হ'ব পাৰি আমি এনেকে লিখিম শ্ৰেণীৰ শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো আছিল এজন ব্যক্তিয়ে কেনেকে নিজকে উদ্যোগী বক্তি হিচাপে গঢ়ি তুলিব পাৰে এজন ব্যক্তি উদ্যোগী হবলৈ কি কি কৰিব লাগিব কেনেকে নিজকে উদ্যোগী হিচাপে গঢ়ি তুলিব পাৰে সেই বিষয়ে আলোচনা কৰিবলৈকে শ্ৰেণী শিক্ষক প্ৰকাশ গোস্বামী ছাৰ সেই শ্ৰেণীকোঠাটোত সোমাইছিল মানে দশম শ্ৰেণীত সোমাইছিল এইটোৱেই হ'ল এই প্ৰশ্নটোৰ উত্তৰ এতিয়া আমি তৃতীয় প্ৰশ্নটোলৈ যাওঁ তৃতীয় প্ৰশ্নটো খুলিছে যে এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান কি পাঠটোত আৰম্ভণিতে কোৱা হৈছে শিক্ষকজনে কৈছে যে এজন উদ্যোগী আৰু কৰ্ম যাৰ কাম বন নথকা এজন নিবনুৱাৰ মাজত কিন্তু এটা বস্তু পাৰ্থক্য আছে আৰু সেই পাৰ্থক্যটো কিহে আনি দিয়ে এলাহে আনি দিয়ে ক্ষুদ্ৰ পাৰ্থক্যটো হল এলাহ মানে সৰু পালি এলাহেই হল এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধানটো অৰ্থাৎ এজনৰ এলাহ থাকে এজনৰ এলাহ নাথাকে অৰ্থাৎ এজন উদ্যোগী হবলৈ হলে এলাহ ত্যাগ কৰিব লাগিব এই এলাহেই এই ব্যধানটো আনি দিছে এতিয়া আমি তাৰ পিছৰ প্ৰশ্নটো লৈ যাওঁ প্ৰশ্নটো সুধিছে যে এজন সফল উদ্যোগী হবলৈ কি কি গুণৰ প্ৰয়োজন উদ্যোগী হম বুলি ভাবিলে হম বুলি ভবাটো বহুত সহজ কথা উদ্যোগী হোৱাটোও সহজ কথা কিন্তু সফল উদ্যোগী হবলৈ কেইটামান গুণ লাগে কি কি গুণ এইকেইটা গুণ আমি কি কি পাম যে এক ধৈৰ্য একেবাৰে ধৈৰ্য হেৰুৱাই পেলাব নালাগিব ধৈৰ্য লাগিব একাগ্ৰতা লাগিব নিয়মানুবৰ্তিতা অৰ্থাৎ সময়ৰ কাম সময়ত কৰিব লাগিব সময়ানুবৰ্তিতা সময়ৰ কথা আমি মনত ৰাখিব লাগিব আৰু আত্মবিশ্বাস আত্মবিশ্বাস লাগিব সময়ৰ প্ৰতি সচেতন হ'ব লাগিব নিয়মৰ প্ৰতি সচেতন হ'ব লাগিব একাগ্ৰতা লাগিব ধৈৰ্য লাগিব আৰু সদৌ শেষত কিন্তু আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে সেইটো হৈছে সহজে হাৰ মানিব নোখোজা মানসিকতা আৰু হাৰ মানা নমনা মনোবৃত্তি এইকেইটা হ'লেহে এজন সফল উদ্যোগী হ'ব পাৰি ধৈৰ্য একাগতা নিয়মানুবৰ্তিতা সময়ানুবৰ্তিতা আৰু আত্মবিশ্বাস আৰু কি আছিল হাৰ নমনা মনোবৃত্তি এইকেইটা গুণেৰেহে এজন সফল উদ্যোগী গঢ়ি তুলিব পৰা যায় ঠিক আছে এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটো হৈছে ককা কলা কোম্পানী বিজ্ঞাপনত কোৱা কথাটো কি ককাক কলা এটা বিজ্ঞাপনৰ কথা কৈছিল যে একাগ্ৰতাৰ কথা মনত পেলাবলৈ বা একাগ্ৰতাৰ কথা বুজাবলৈ এষাৰ কথা কৈছিল ককাক কলাৰ সেই বিজ্ঞাপনটোৰ কথা সেই বিজ্ঞাপনটোত কি আছিল ইট ক্ৰিকেট শ্লিপ ক্ৰিকেট নহয়নে ইট ক্ৰিকেট শ্লিপ ক্ৰিকেট ড্ৰিম ক্ৰিকেট আৰু ড্ৰিংক ক্ৰিকেট এইখিনি জনাই থৈ দিওঁ আচলতে ককাকুলাৰ বিজ্ঞাপনটো আছিল ইট ক্ৰিকেট শ্লিপ ক্ৰিকেট ড্ৰিম ক্ৰিকেট বা ড্ৰিংক অনলি ককাকুলা কিন্তু আমাৰ এই পাঠ্যপুথি দিয়া আছিলে গোটেইকেইটাই হ'ল ক্ৰিকেট ইট ক্ৰিকেট শ্লিপ ক্ৰিকেট ড্ৰিম ক্ৰিকেট ড্ৰিংক ক্ৰিকেট সকলোখিনিয়ে এটাতে মানে একাগ্ৰতা হ'ব লাগিব এটাতেই কেন্দ্ৰীভূত হ'ব লাগিব এটা চিন্তাতেই মনটো কেন্দ্ৰীভূত কৰিব লাগিব আৰু এইটোৱেই ককাকোলাৰ সেই বিজ্ঞাপনটোত কোৱা কথাটো আছিল ঠিক আছে যদিও আমাৰ যদি তোমালোকে পৰীক্ষা কৰি চোৱা তেনেহ'লে দেখিবা যে ককাক কলা আচলতে বিজ্ঞাপনটো আছিল ইট ক্ৰিকেট শ্লিপ ক্ৰিকেট ড্ৰিম ক্ৰিকেট ড্ৰিংক অনলি ককাকোলা আছিল আৰু কিন্তু পাঠ্যপুথিত এনেদৰে আছে ইট ক্ৰিকেট শ্লিপ ক্ৰিকেট ড্ৰিম ক্ৰিকেট আৰু ড্ৰিংকো ক্ৰিকেটেই আছে গতিকে তোমালোকে এনেদৰেই লিখিবা যি কি নহওক তোমালোকে উত্তৰটো জানিছা নহয় দৰকাৰ প্ৰয়োজন হ'লে তোমালোকে তেনেকৈও লিখিব পা যে কোকা কলাৰ বিজ্ঞাপনটোত এনেদৰে আছিল আৰু শিক্ষকজনে এনেদৰে কৈছিল সেইখিনি কথাও তোমালোকে যদি লিখি দিয়া তেনেহ'লে তোমালোকৰ নম্বৰ পাওঁতে সুবিধা হ'ব এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ কৈছে যে নাৰায়ণ মূৰ্তি কোন তোমালোকে এই যদি এই পাঠটো পঢ়িছা তেনেহলে গম পাব যে নাৰায়ণ মূৰ্তিৰ উদাহৰণ বহুবাৰ দিয়া হৈছে নাৰায়ণ মূৰ্তিৰ কেইবাটাও ঘটনাৰ কথাও উদাহৰণ দিছে এতিয়া প্ৰশ্নটো এটা চমু প্ৰশ্ন এইটোৱে আছে যে নাৰায়ণ মূৰ্তি কোন নাৰায়ণ মূৰ্তি হৈছে এজন সফল উদ্যোগী তেওঁ ইনফচিছ নামৰ কোম্পানীটো প্ৰতিষ্ঠাতা আছিল নাৰায়ণ মূৰ্তি ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী তেওঁ ভাৰতবৰ্ষৰ মানুহ কিন্তু গোটেই বিশ্বৰে এজন সফল উদ্যোগীৰ এজন অন্যতম তেওঁ ইনফচিছ নামৰ কোম্পানীটোৰ প্ৰতিষ্ঠাপক ইনফচিছ নামৰ যিটো কোম্পানী আছে সেইটোৰ প্ৰতিষ্ঠাপকেই হ'ল নাৰায়ণ মূৰ্তি নিশ্চয় মনত থাকিব তোমালোকৰ আৰু এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ বিজিতা ছাৰক উদ্যোগী সম্পৰ্কে কি কৈছিল বিজিত নামৰ ছাত্ৰজনে প্ৰকাশ গোস্বামী ছাৰক উদ্যোগী সম্পৰ্কে কৈছিল উদ্যোগী সাক বোলে উদ্যোগী এনেকুৱা এজন ব্যক্তি বিজিতা ছাৰক উদ্যোগী সম্পৰ্কে কৈছিল যে যিজন ব্যক্তিয়ে নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি এইখিনি মনত ৰাখিবা কোনো বস্তু বা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা উলিওৱাৰ লগতে আনকো কৰ্ম সংস্থাপন দিবলৈ সক্ষম হয় তেওঁৱেই এজন উদ্যোগী আকৌ এটা কৈছে বিশেষ এইবুলি কৈছে যে উদ্যোগীৰ কথা যে যিজন ব্যক্তিয়ে এটা ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু নাইবা কোনো সেৱা এটা বিক্ৰী কৰি নিজৰ সংস্থাপনটো দিলেই তাৰ লগতে আনকো সংস্থাপন দিবলৈ সক্ষম হয় তেওঁকেই এজন উদ্যোগী বোলা হয় তোমালোকে প্ৰশ্নটো উত্তৰ এনেধৰণে লিখিব পাৰিবা ঠিক আছে এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটো লৈ যাওঁ প্ৰথম অৱস্থাত উদ্যোগীয়ে কি কি কৰিবলৈ সাজু থাকিব লাগিব উদ্যোগী এজনে সকলো কাম কৰিবলৈ সাজু হৈ থাকিব লাগিব কৈছে নহয় সেই জোতা চিলাইৰ পৰা চন্দি পাঠলৈকে সকলোখিনি কৰিবলৈ এজন উদ্যোগী সাজু থাকিব লাগিব প্ৰথম অৱস্থাত প্ৰশ্নটো উত্তৰ হব প্ৰথম অৱস্থাত এজন উদ্যোগীয়ে জোতা চিলাইৰ পৰা চণ্ডিপাঠ কৰিবলৈও সাজু থাকিব লাগিব অৰ্থাৎ সকলো কামেই তেওঁ কৰিবলৈ তেওঁ নিষ্ঠা লাগিব ধৈৰ্য লাগিব একাগ্ৰতা লাগিব আৰু হাৰ নমুনা মনোভাৱ যিহেতু লাগিব গতিকে তেওঁ আৰম্ভণি জোতা চিলাই কৰিবলগীয়া হ'লে সেইখিনিও কৰিব চণ্ডিপাঠ কৰিবলগীয়া হ'লে সেইখিনিও কিন্তু তেওঁ কৰিব লাগিব এই গোটেইখিনি কাম কৰিবলৈ তেওঁ প্ৰস্তুত হৈ থাকিব লাগিব বুজি পাইছা নহয় এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ টমাছ আলভাই এডিচনে ইলেক্ট্ৰিক বাৰ্ড তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কি কৈছিল টমাছ আলভাই এডিচন এজন বিখ্যাত তেওঁ এজন বিজ্ঞানী আৰু তেখেতে ইলেক্ট্ৰিক বাল্ব আৱিষ্কাৰ কৰিছিল কিন্তু আৱিষ্কাৰ কৰোতে তেওঁ বহুবাৰ বিফল হৈছিল বিফল হওঁতে কিন্তু তেওঁ হতাশ হোৱা নাছিল সেই যে ধৈৰ্যৰ কথাটো কৈছিল সেইটো কথা বুজাবলৈ কৈছে তেওঁৰ ধৈৰ্য আছিল কাৰণে তেওঁ কৈছে যে মই বুজি পালো যে কেনেকে এই কামটো এহেজাৰ বাৰ কৰিব নালাগে তোমাৰ ছাল ভাই দিছে ইলেক্ট্ৰিক বাল্বটো এটা বাৰে বাৰে বিফল হৈ গৈছিল মই বিফল হোৱা নাই মই আচলতে হৰা নাই মই মাত্ৰ শিকিলোঁ মাত্ৰ বুজিলোঁ যে দহ হাজাৰ বাৰ ধৰণে ই কাম নকৰে অৰ্থাৎ পৰীক্ষা কৰি চাইছে প্ৰথমবাৰ হৈ দহ হাজাৰ বাৰ পৰীক্ষা কৰিলে দহ হাজাৰ বাৰ মই পৰীক্ষা কৰি গম পালো যে এনেই এই ধৰণে ই কাম নকৰে মাত্ৰ কাম কৰে কোন ধৰণে যিটো মই শেষত বুজি পালো যিটো শেষত মই কৰিওতে যিটো হল যেনেদৰে মই সফল হলো সেইটোৱে যে কাম কৰে সেইটো বুজিবলৈ মই দহ হাজাৰ বাৰ বিফল হবলগীয়া হৈছিল গতিকে মই নিজকে বিফল বুলি ভবা নাই বুজি পাইছা নহয় কথাটো কৈছে মই বিফল হোৱা নাই মই মাত্ৰ বুজিলো যে দহ হাজাৰ ধৰণে ই কাম নকৰে সেইখিনিয়ে টঙাচাল ভাই দিচিনে কৈছিল আৰু সেইটো এটা বিখ্যাত উক্তি এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ উদ্যোগী পুৰুষ সিংহৰ সমান এলেহুৱা কাপোৰখৰ নিচা শিক্ষক গৰাকীয়ে কিয় এনেদৰে কলে বুজাই লিখা কৈছে যে চমুকে বুজাই লিখিব কৈছে যে উদ্যোগী পুৰুষ এজন সিংহৰ সমান মানে সেইখিনি সাহস লাগিব আৰু যিজন নিবনুৱা কৰ্মবিমুখ লোক তেওঁ এজন এলেহুৱা ঠিক আছে তেওঁ কাপুৰুষৰ নিচান তেওঁ এজন পুৰুষেই নহয় তেওঁ কাপুৰুষৰ নিচান অৰ্থাৎ কাপুৰুষৰ তেওঁ প্ৰতিভূ তেওঁ উদ্যোগী পুৰুষ যেনেদৰে সিংহৰ নিচান আৰু এলেহুৱা এজন কাপুৰুষৰ নিচান প্ৰতিভূ শিক্ষকজনে কোৱা কথাষাৰ আছিল উদ্যোগী পুৰুষ সিংহৰ সমান এলেহুৱা কাপৰুষৰ নিচান শিক্ষকজনে এই কথাষাৰ কোৱাৰ কাৰণ আছিল যে শ্ৰেণীকোঠাত শিক্ষকজনে যিটো নতুন বিষয় আলোচনা কৰিব লৈছিল সেই বিষয়টো আছিল এজন ব্যক্তিয়ে কেনেকৈনো নিজকে সফল উদ্যোগী হিচাপে গঢ়ি তুলিব পাৰে এই বিষয়টো আলোচনা প্ৰসংগত শিক্ষকজনে এই প্ৰভাত বাক্যশাৰী ছাত্ৰ ছাত্ৰীক কৈ শুনাইছিল যে যিসকল উদ্যোগী থাকে তেওঁলোক এজন সিংহৰ দৰে কাম কৰিব লাগে আৰু সিংহৰ তেওঁলোকে প্ৰতিভূ আনহাতে যিজন এলেহুৱা তেওঁ কাপোৰখৰ নিচা বুজি পাইছা নহয় এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটো কি আছে চাওঁ সফল উদ্যোগী হবলৈ কিয় কঠিন এই প্ৰশ্নটো এই গোটেই পাঠটোৰ সাৰটো ইয়াতে ধৰি ৰাখিছে সফল উদ্যোগী হবলৈ কিয় কঠিন প্ৰথমতে কৈছে যে এজন উদ্যোগী হবলৈ সহজ সকলোতকৈ সহজ কাম হ'ল এজন উদ্যোগী হোৱা উদ্যোগী হম বুলি ভাবিলে উদ্যোগী হৈ গল সেইটো আটাইতকৈ সহজ কাম কিন্তু তাৰ বাবে কোনো বিশ্ববিদ্যালয়ত ডাঙৰ ডিগ্ৰী নালাগে এজন উদ্যোগী হবলৈ বিশ্ববিদ্যালয় ডাঙৰ ডিগ্ৰী নালাগে উদ্যোগী হম বুলি ভাবিলে উদ্যোগী হব পাৰে কিন্তু ইয়াৰ বিপৰীতে আটাইতকৈ কঠিন কাম হ'ল এজন সফল উদ্যোগী হোৱাটো সহজ কামটো হল যে এজন উদ্যোগী হোৱা বা এণ্টাৰপ্ৰেন হোৱা এটা সহজ কাম হ'ল সেইটোৱে কিন্তু কঠিন কাম এইটো হৈছে তাৰ বিপৰীতে কঠিন কাম এইটো হৈছে যে এজন সফল উদ্যোগী হোৱা কঠিন হোৱাৰ কাৰণ এইয়ে যে এজন সফল উদ্যোগী হবলৈ লাগে ধৈৰ্য একাগ্ৰতা নিয়মানুবৰ্তিতা সময়ানুবৰ্তিতা আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি আৰু এনেধৰণৰ এজন ব্যক্তি হলেহে তেওঁ এজন সফল উদ্যোগী হব পাৰিব এইবোৰ গুণ সকলোৰে নাথাকে সকলো যেন এনেকুৱা গুণ থাকে গতিকে সকলোৰে নাথাকে গতিয়েহে শিক্ষকজনৰ মতে সেই এজন সফল উদ্যোগী হোৱাটো কামটো অতি কঠিন যিয়ে এইকেইটা গুণ আয়ত্ত্ব কৰিব পাৰিছে বা যিকেইটা আহৰণ কৰিব পাৰিছে যিয়ে এইকেইটা গুণ নিজৰ গুণকেইটা এইকেইটা গুণ তেওঁ ল'ব পাৰিছে সেইজনহে এজন সফল উদ্যোগী হব পাৰিব আৰু যিহেতু এই গোটেইকেইটা গুণ আয়ত্ত্ব কৰা বা গুণ আহৰণ কৰাটো অলপ কঠিন কাম গতিকে সফল উদ্যোগী হোৱাটো এটা কঠিন কাম বুলি শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলক কৈছিল তেওঁলোকে বুজি পাইছা নহয় এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ এজন উদ্যোগী হবলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টা কৰা কাম বুলি শিক্ষক গৰাকীয়ে কিয় কৈছে বুজাই লিখা শিক্ষক গৰাকীয়ে কৈছে যে উদ্যোগী হবলৈ যোৱাটো চাইকেল শিকাৰ দৰে এটা একক প্ৰচেষ্টা একক প্ৰচেষ্টা মানে নিজে নিজে কৰা কাম চাইকেল চলাবলৈ হলে এজন লোকে যেনেদৰে চাইকেল চলাবলৈ লোকে শিকাব পাৰে শিকি শিকাওতেতো বৰ ডাঙৰ কথা নহয় কিন্তু যেতিয়া চাইকেল চলাব লাগিব সেই চাইকেলখনৰ ভাৰসাম্য ৰাখিব লাগিব কেনেকে পেডেল ঘূৰাব লাগিব কেনেকে চাইকেলখন ধৰি ৰাখিব লাগিব এই কথাখিনি কিন্তু মানুহজনে যিয়ে চাইকেল চলাই তেওঁ নিজে নিজে শিকিব লাগিব আৰু ঠিক তেনেকৈ উদ্যোগী হ'বলৈ যিখিনি কাম লাগে সেই কামখিনি নিজে নিজে শিকিব লাগিব এইখিনি কৈছে কোনো মানুহে একেদিনতে চাইকেল চলাব নোৱাৰে চাইকেল চলাম বুলি ভাবিলেতো চাইকেল চলাব নোৱাৰে একেদিনাই নোৱাৰে আৰু চাইকেল চলাবলৈ হলে তেওঁ কি কৰিব এদিন এদিনকৈ শিকোতেহে আহ এদিন চাইকেল চলাব পৰা হয় আৰু এজন উদ্যোগী হ'বলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে এই কাম চাইকেল চলাবলৈ যদি এদিনতে নোৱাৰে এজন সফল উদ্যোগী হব এই দিনতে নোৱাৰে তাৰ কাৰণে ধৈৰ্য লাগিব বহুতেই প্ৰথম বিফলতাতে এৰি দিয়ে কোনোবাই দুবাৰক এৰি দিয়ে কোনোবাই তিনিবাৰত বিফল হলে এৰি দিয়ে চাইকেল চলাব যদি শিকে কোনোবাই যদি এবাৰ পৰি যায় বা এবাৰ নোৱাৰে তাতে কিছুমান যদি বাদ দিয়ে সি জীৱনত আৰু চাইকেল চলাব নোৱাৰে কোনোবাই এবাৰ দুবাৰ তিনিবাৰলৈ পৰিল তেতিয়াও যদি মানুহে যদি চাইকেল চলাবলৈ এৰি দিয়ে বা কামটো এৰি দিয়ে তেনেহ'লে তেওঁ কেতিয়াও সফল হব নোৱাৰে তেতিয়া আমি সেই তমাছিল আলভাইনৰ কথাটো মনত পেলাব লাগিব নহয় যে তেওঁ শিকিছিল যে তেওঁ বিফল হোৱা নাই তেওঁ দহ হাজাৰ হাজাৰ বাৰ কেনেকে কাম এটা বিফল হয় বা কেনেদৰে কামটো কাম নকৰে সেইটো শিকিলে ঠিক তেনেকে বাৰে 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 লাগি থাকিলেহে এজন লোক সফল উদ্যোগী হব পাৰে ঠিক আছে কিন্তু যিয়ে এৰি নিদি লাগি থাকে তেওঁই এদিন সফল উদ্যোগী হয়গৈ উদ্যোগী হোৱাটো ঠিক তেনেদৰে যিয়ে এৰি নিদিয়ে যিয়ে লাগি থাকে তেওঁ সফল উদ্যোগী হয়গৈ সেইকাৰণেই শিক্ষক গৰাকীয়ে এজন উদ্যোগী হবলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টাৰ কাম বুলি উল্লেখ কৰিছে কৈছে যে শিক্ষকজনে সেইকাৰণে কৈছে যে উদ্যোগী হবলৈ যোৱা কামটো যেনেকে চাইকেল চলাবলৈ একাগ্ৰতা লাগিব আৰু এবাৰ দুবাৰ পৰিলে সেইটো কাম এৰি দিব নালাগিব ঠিক তেনেকে এজন সফল উদ্যোগী হবলৈও সেইখিনি হাৰ নমনা মনোবৃত্তিটো থাকিব লাগিব বুলি শিক্ষকজনে কৈছিল তোমালোকে নিশ্চয় বুজি পাইছা এই প্ৰশ্নটোৰ উত্তৰ এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটো চাওক উদ্যোগী কোনসকল ব্যক্তিক কোৱা হয় বুজাই লিখা উদ্যোগী ব্যক্তিসকল আমাৰ বিজিতেই কৈছিল নহয় যে বিজিতৰ মতে উদ্যোগী সেইজনক কোৱা হয় যিজনে নিজে ব্যৱসায় আৰম্ভ কৰি কোনো বস্তু বা কোনো সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা অৰ্জন কৰাৰ লগতে উলিওৱাৰ লগতে আনকো কৰ্মস্থান সংস্থাপন দিবলৈ সক্ষম হয় সেইজনেই উদ্যোগী আনহাতে শিক্ষকজনৰ মতে শিক্ষকজনে আৰু লগতে আৰু যোগ কৰিছে যে নিজৰ ইচ্ছামতে নিজৰ ইচ্ছামতে লাগিব নিজৰ ইচ্ছা মতে নিজৰ সময়সূচী ঠিক ঠাক কৰি উদ্ভাৱনা আৰু কৰ্মশক্তিৰে আৰু কৰ্মশক্তিৰে প্ৰতিষ্ঠা কৰা প্ৰতিজন ব্যক্তিয়ে একো একোজন উদ্যোগী কৈছে যে কেৱল আনৰ কথা শুনি নহয় নিজৰ ইচ্ছামতে নিজৰ সময়সূচী নিজেই ঠিক কৰি নিজৰ উদ্ভাৱনা শক্তি আৰু কৰ্মশক্তিৰে নিজকে যিজনে প্ৰতিষ্ঠা কৰে সেইজনকেই উদ্যোগী বুলি কোৱা হয় বিজিতা কোৱা কথাখিনিও সঁচা কিন্তু শিক্ষকজনে যিখিনি সংযোগ কৰিছে সেইখিনি লগাই দিলে কথাটো বেছি স্পষ্ট হয় আৰু কথাটো বেছি বোধগম্য হয় সেই হিচাপত জুবিন পাপনৰ দৰে এজন শিল্পী এখন ৰেষ্টুৰা বা ধাবাৰ মালিক এখন গেলামাল দোকানৰ মালিক নতুবা এখন বিউটি পাৰ্লাৰ চলোৱা ব্যক্তি সকলোৱে একো একোজন উদ্যোগী গতিকে শিক্ষকজনে যিটো হিচাপ দিছে যে জুবিন পাপনৰ দৰে শিল্পী এখন ধাবা চলোৱা ব্যক্তি নহয় নে এখন ৰেষ্টুৰা চলোৱা ব্যক্তি এখন বা বিউটি পাৰ্লাৰ চলোৱা বা গেলামালৰ দোকান চলোৱা লোকো ঠিক তেনেদৰে নিজৰ সময়সূচীৰে নিজৰ কৰ্মশক্তিৰে নিজা উদ্ভাৱনী শক্তিৰে যেতিয়া নিজকে কৰ্ম সংস্থাপন দিয়াৰ লগতে আনকো কৰ্ম সংস্থাপন দিবলৈ সক্ষম হয় সেইজনেই হৈছে এজন প্ৰকৃত উদ্যোগী ব্যক্তি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ ইনফচিছ কোম্পানীৰ প্ৰতিস্থাপক কোন ইতিমধ্যে আমি আলোচনা কৰিছিল নহয় নাৰায়ণ মূৰ্তি কোন গতিকে প্ৰশ্নটো উত্তৰ ইয়াতে প্ৰতিষ্ঠাপক হল নাৰায়ণ মূৰ্তি তেওঁ ভাৰতবৰ্ষত তথা বিশ্বৰ এজন সফল উদ্যোগী হোৱা আঁৰৰ কাহিনীটো বৰ্ণনা কৰা এইটো অকণমান দীঘল হব তেওঁ কেনেদৰে উদ্যোগী আছিল তোমালোকৰ নিশ্চয় নহয় তেওঁ প্ৰথমত এটা কোম্পানী আৰম্ভ কৰিছিল আমি গোটেইখিনি আহিম তেওঁ কি কৰিছিল অভিযান্ত্ৰিক শিক্ষা সমাপ্ত কৰি মূৰ্তিয়ে কিছুদিন চাকৰি কৰাৰ পিছত চাকৰি ত্যাগ কৰি ছফট্ৰনিক্স নামৰ এটা কোম্পানী প্ৰতিষ্ঠা কৰে প্ৰথমতে ইনফচিছটো হোৱা নাছিল প্ৰথমতে ছফ্ট্ৰনিক হৈছিল কিন্তু প্ৰতিষ্ঠা কৰাৰ ডেৰ বছৰ পাছতেই দেউলীয়া হৈ কোম্পানীটো বন্ধ হৈ যায় প্ৰতিষ্ঠা কৰিছিল আৰু কিন্তু ডেৰ বছৰ ভিতৰতে ছফ্টনিকছ নামৰ কোম্পানীটো দেউলীয়া হ'ল আৰু সেইটো বন্ধ হৈ যায় কোম্পানীটো বন্ধ হৈ যোৱাৰ পিছত তেওঁ পুনৰ চাকৰিত যোগদান কৰে যদিও অৱশেষত চাকৰিটো বাদ দি কেইজনমান বন্ধুৰ সহযোগত ইনফচিছ নামৰ কোম্পেনীটো আৰম্ভ কৰে আৰু এই কোম্পানীটো আৰম্ভ কৰোতে তেওঁৰ পত্নীয়ে তেওঁক দহ হাজাৰ টকা নিজৰ সাঁচতীয়া ধনৰ পৰা দিছিল প্ৰথমটো ছফটনিক্স সেইটো ডেৰ বছৰ থাকি সেইটো বন্ধ হৈ গ'ল দেউলীয়া হৈ গ'ল তাৰ পিছত কেইজনমান বন্ধুৰ সহযোগত তেওঁ লগতে তেওঁ এটা ইনফচিছ কোম্পানীটো আৰম্ভ কৰে আৰু এই আৰম্ভ কৰিবলৈ তেওঁৰ পত্নীয়ে তেওঁ শাসতীয়া ধনৰ পৰা দহ হাজাৰ টকা দিছিল আৰু তাৰে তেওঁ এই প্ৰতিষ্ঠানটো আৰম্ভ কৰিছিল তাৰপিছত সেই দহ হাজাৰ টকা মূলধনী আৰম্ভ কৰা ইনফচিছ প্ৰথম অৱস্থাত বহুত বাধা বিঘৃতিৰ সন্মুখীন হৈছিল ঘাত প্ৰতিঘাত সন্মুখীন হব লগা হৈছিল কিন্তু নব্বৈ দশকত তেতিয়া বিত্তমন্ত্ৰীয়ে ভাৰতৰ অৰ্থনীতিক যেতিয়া মুকলি কৰিলে ভাৰতৰ অৰ্থনীতি মুক্ত অৰ্থনীতি বুলি ঘোষণা কৰিলে তেতিয়া ইনফচিছৰ হাতলৈ অফুৰন্ত সুযোগ আৰু সুবিধা আনি দিয়ে সেই ঘোষণাটো মুখ্যমন্ত্ৰী বা ভাৰতৰ বিত্তমন্ত্ৰীয়ে যেতিয়া ভাৰতৰ অৰ্থনীতিক মুকলি কৰি দিয়ে তেওঁ সুযোগ আৰু সুবিধা আহিবলৈ লয় ধৈৰ্য আৰু একাগ্ৰতাৰে সুযোগৰ অপেক্ষাত থাকি সময়ৰ সৰ সময়ত মৰাৰ বাবে আজি নাৰায়ণ মূৰ্তি বিশ্বৰ ভিতৰতে এজন সফল উদ্যোগী হিচাপে পৰিচয় দিব পাৰিছে গতিকে নাৰায়ণমূৰ্তি সেই সফল হোৱাৰ কাৰণে আছিল তেওঁৰ ধৈৰ্য একাগ্ৰতা আছিল আৰু সেইখিনিৰ বাবেই তেওঁ লাহে লাহে লাকি লিকি এবাৰ দুবাৰ বিফল হৈছিল যদিও তেওঁ সুযোগ আৰু সময়ৰ সুবিধা সুযোগ আৰু সুবিধাৰ তেওঁ ব্যৱহাৰ কৰিলে বা সঠিকভাৱে তেওঁ কামত লগালে আৰু কামত লগাই এজন বিশ্বৰ ভিতৰতে এজন সফল উদ্যোগী হিচাপে এতিয়া আমি তেওঁক জনাজায় বাট এতিয়া তেওঁক তেওঁ প্ৰখ্যাত বা এতিয়া তেওঁ জনাজাত এইখিনি আমাৰ এইখিনিয়ে হ'ল আমাৰ এই প্ৰশ্নটোৰ উত্তৰ এতিয়া আমি আমাৰ ইয়াৰ পাছৰ প্ৰশ্নটোতনো কি আছে সেইটো আমি চাম ছাৰ এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা কেনেধৰণৰ হ'ব লাগিব এইদৰে কোনে সুধিছিল আৰু তাৰ উত্তৰত শিক্ষকজনে কি কৈছিল এনেদৰে এজনে সুধিছিল ছাত্ৰ এজনে সুধিছিল যে এজন উদ্যোগী হ'বলৈ শিক্ষাগত অৰ্হতা কিমান লাগে বহুতৰ মনত এই প্ৰশ্নটো থাকে যে এজন উদ্যোগী হ'বলৈ কিমান পঢ়া শুনা হ'ব লাগে তেতিয়া এই প্ৰশ্নটো কৰিছিল কোনে প্ৰীতমে এই প্ৰশ্নটো কাৰ মনলৈ আহিছিল প্ৰীতমলৈ প্ৰীতমে সুধিছিল আৰু তাৰ উত্তৰত শিক্ষকে কৈছিল যে তুমি কোনটো দিশত উদ্যোগী হ'ব বিচাৰিছা তাৰ ওপৰত তোমাৰ প্ৰয়োজনীয় জ্ঞান বা শিক্ষাগত অৰ্হতাটো নিৰ্ভৰ কৰিব তুমি যিটো বিষয়ত উদ্যোগী হ'ব বিচাৰিছা সেইটো বিষয়ত তোমাৰ জ্ঞান আছেনে নাই আৰু সেইটো তেতিয়াহে তোমাৰ শিক্ষাগত অৰ্হতাটো নিৰ্ভৰ কৰে এখন ধাবা বা এখন গেলামালৰ দোকান খোলাৰ বাবে অথবা এখন শাক পাচলিৰ দোকান খুলিবৰ কাৰণে কিন্তু বিশেষ শিক্ষাগত অৰ্হতা নালাগে ধাবা খুলিলা ৰেষ্টুৰা খুলিলা গেলামালৰ দোকান খুলিলা শাক পাচলিৰ দোকান খুলিলা তাৰ কাৰণে শিক্ষাগত অৰ্হতা বৰ বেছি প্ৰয়োজন নাই কিন্তু এইবোৰ ব্যৱসায়টো কৃতকাৰ্য হ'বৰ বাবে বুদ্ধি আৰু সাধাৰণ জ্ঞানৰ প্ৰয়োজন হয় কিন্তু উদ্যোগী হ'ম বুলি ভাবিলেতো নহ'ব শিক্ষাগত অৰ্হতা নাথাকিলেও বুদ্ধি আৰু সাধাৰণ জ্ঞান কিন্তু এইকেইটা ব্যৱসায়টো লাগে আনহাতে এখন বিউটি পাৰ্লাৰ বা মটৰ গাড়ী ভাল কৰা ড্ৰেছ বা মোবাইল ফোন টিভি ভাল কৰা দোকান খুলিবৰ বাবে নিজৰ সেই কামৰ কৌশল থকাটো প্ৰয়োজনীয় যদি কোনোবা মটৰ মেকানিক হয় মোবাইল ভাল কৰা কোনোবা মেকানিক হয় গাড়ী ভাল কৰা মেকানিক হয় গেৰেজে খোলে ঠিক আছে আৰু যদি বিউটি পাৰ্লাৰ খোলে তেওঁলোকে সেইখিনি খুলিবলৈ সেই বিষয়টোত তেওঁ জ্ঞান লাগিব সেই বিষয়টোত তেওঁৰ কৌশল লাগিব জ্ঞান লাগিব সেইখিনি থকাটো কিন্তু প্ৰয়োজন কিন্তু এনেকুৱা নহয় যে শিক্ষাগতা অৰ্হতা এটা থাকিল বুলিয়ে মানুহ এজন উদ্যোগী হ'ব সেই কথাটো নহয় কিন্তু উদ্যোগী হ'বলৈ বুদ্ধি লাগিব সাধাৰণ জ্ঞান লাগিব আৰু সেই যিটো বিষয়ত উদ্যোগ খুলিব সেইটো বিষয়ত তেওঁৰ কৌশল লাগিব তাৰ লগতে কৈছে কেৱল আনৰ ওপৰত নিৰ্ভৰ কৰি এনেবোৰ ব্যৱসায়ত কৃতকাৰ্য হ'ব নোৱাৰে যদি কৃতকাৰ্য হ'ব বিচাৰিছে তেনেহ'লে আনৰ ওপৰত লোকৰ কাম কৰি বা লোকৰ সহায় লৈ কৃতকাৰ্য হ'ম বুলি ভবাটো ভুল বৰ্তমান সময় প্ৰযুক্তি তথ্য প্ৰযুক্তি আৰু জ্ঞানৰ ওপৰত ভিত্তি কৰি গঢ় লোৱা অৰ্থনীতি আৰু সমাজ ব্যৱস্থাৰ সময় গতিকে বৰ্তমান সময়টো কি হৈছে প্ৰযুক্তি তথ্য প্ৰযুক্তি আৰু জ্ঞানৰ ওপৰত ভিত্তি কৰি গঢ় লোৱা অৰ্থনীতি এইখিনি এইখিনি এনেকুৱা সমাজ ব্যৱস্থাৰ সময় এতিয়া সমাজ ব্যৱস্থাটো এনেকুৱা হৈছে তথ্য প্ৰযুক্তি আৰু কি আছে সময় প্ৰযুক্তি নহয় জানো তথ্য প্ৰযুক্তি তথ্য প্ৰযুক্তি আৰু জ্ঞানৰ ওপৰত ভিত্তি কৰি আমাৰ সমাজখন গঢ়িছে গতিকে এনেবোৰ বিষয়ত উদ্যোগী হ'ব বিচাৰিলে এনে বিষয়ৰ শিক্ষা জ্ঞান আৰু কৌশলসমূহ আহৰণ কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ গতিকে এই সময়ত যদি আমি উদ্যোগী হ'ব বিচাৰোঁ তেনেহলে এইবোৰ বিষয়ত আমাৰ জ্ঞান লাগিব তেতিয়াহে এজন আমি সফল উদ্যোগী হ'ব পাৰিম এনেদৰেই প্ৰীতমৰ প্ৰশ্নৰ উত্তৰত শিক্ষকজনে অৰ্থাৎ প্ৰকাশ গোস্বামীচাৰে কৈছিল এইটো প্ৰশ্নটো লিখিব পাৰিবা নহয় এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাম এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো কিন্তু সহজ নহয় এইটো কথা ইতিমধ্যে আমি আলোচনা কৰিছো কথাষাৰ পাঠৰ আধাৰত বুজা লিখা এতিয়া ইতিমধ্যে আমি কৈছো যে উদ্যোগী হোৱা যিমান সহজ সফল উদ্যোগী হোৱাটো সিমান সহজ নহয় শিক্ষকজনৰ মতে এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো কিন্তু সিমান সহজ নহয় উদ্যোগী হ'বলৈ কোনো বিশ্ববিদ্যালয় ডাঙৰ ডাঙৰ ডিগ্ৰী নালাগে এজন সফল উদ্যোগী হ'বলৈ লাগিব ধৈৰ্য একাগ্ৰতা নিয়মানুবৰ্তিতা সময়ানুবৰ্তিতা আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি হাৰ নমনা মনোবৃত্তি আৰু সকলোৰে পিছে এনেবোৰ গুণ নাথাকে গতিকে আনহাতে এজন উদ্যোগী হ'ব খোজা ব্যক্তি এজন এলেহুৱা হ'ব পাৰে তেওঁ উদ্যোগী হ'ব বিচাৰিছে কিন্তু তেওঁ যদি এলেহুৱা হয় তেতিয়াও তেওঁ সফলতা লাভ নকৰে কিন্তু সফল উদ্যোগী হ'বলৈ প্ৰথম অৱস্থাত ব্যক্তিজনে এলাহ বৰ্জন কৰিবই লাগিব এলাহ বৰ্জন কৰি জোতা চিলাইৰ পৰা চন্দি পাঠলৈ সকলোখিনি কৰিবলৈকে তেওঁ সাজু যদি থাকিব পাৰে তেতিয়াহে এজন সফল উদ্যোগী হব পাৰে কিন্তু সকলো মানুহে এই কামখিনি কৰিবলৈ প্ৰস্তুত নাথাকে বা সকলো মানুহে এই কামখিনি নকৰে বা কৰিবলৈ তেওঁলোকে তেওঁলোকৰ সক্ষমতা নাথাকে গতিকে উদ্যোগী হোৱাটো যিমান সহজ সফল উদ্যোগী হোৱাটো সিমানেই কঠিন কাম বুলি শিক্ষকজনে কৈছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্ন লৈ যাওঁ ভাৰতৰ সৰ্বতোকালৰ এজন সফল ব্যৱসায়ী ধীৰু ভাই আম্বানীৰ হাতত মূলধনো আছিল ধীৰু ভাই আম্বান হাতত মূল ধন আৰু শিক্ষাগতা অৰ্হতা নথকাকৈ কেনেকৈ এজন সফল উদ্যোগী হ'ব পাৰিছিল বৰ্ণনা কৰা এতিয়া আমি প্ৰীতমে সুধিছিল নহয় কিমান শিক্ষাগতাৰ অৰ্হতা লাগিব শিক্ষকজনে কলে যে তোমাৰ যিটো বিষয়ত উদ্যোগ আৰম্ভ কৰিছো বিষয় চাইছা সেই বিষয়টোত তোমাৰ বুদ্ধি কিমান আছে তোমাৰ সাধাৰণ জ্ঞান কিমান আছে সেই বিষয়টোত তোমাৰ জ্ঞানৰহে জ্ঞান আৰু কৌশলেহে নিৰ্ভৰ কৰিব আৰু উদাহৰণটো দিছে যে ধৰু ভাই নাৰায়ণ মূৰ্তি যে ইনফচিছ আৰম্ভ কৰিছিল নিজৰ পত্নীক শাচতীয়া দহ হাজাৰ টকা তেওঁ দিছিল আৰু সেই দহ হাজাৰ টকাই তেওঁ আৰম্ভ কৰিছিল কিন্তু ধীৰু ভাই আম্বানীৰ হাতত সেই মূলধনো নাছিল আৰম্ভ কৰিবলৈ তেওঁৰ হাতত টকাও নাছিল ঠিক আছে কিন্তু তাৰপিছতো তেওঁ মূলধন আৰু শিক্ষাগত অৰ্হতাও তেওঁ বেছি নাছিল তেওঁ আছিল পেট্ৰল ডিম্পত তেওঁ কাম কৰা এজন কৰ্মচাৰী কিন্তু তেওঁক নিজকে এজন ভাৰতৰ সফল উদ্যোগী হিচাপে নিজকে কেনেকে পৰিণত কৰিলে তেওঁ কিছুমান বুদ্ধি লগালে তেওঁক কিছুমান কৌশল খটুৱালে বহুতো ধাৰণা যে উদ্যোগী হবৰ বাবে বহুত মূলধনৰ প্ৰয়োজন বহুত ধনৰ প্ৰয়োজন বুলি বহুতে ভাবে মূলধনৰ প্ৰয়োজন বুলি বহুতে কিন্তু ভাবে ধাৰণা এটা আছে কিন্তু ভাৰতৰ সৰ্বটো কালৰ এজন সফল উদ্যোগী ভাৰতৰ সৰ্বকালৰ এজন সফল উদ্যোগী ধিৰ ভাই আম্বালিৰ হাতত মূলধনো নাছিল অথবা তেওঁৰ ডাঙৰ শিক্ষাগত অৰ্হতাও নাছিল তেওঁৰ শিক্ষাগত অৰ্হতাও বেছি নাছিল তথাপি তেওঁ এজন সফল উদ্যোগী হ'ব পাৰিছিল মেট্ৰিকতে শিক্ষা তেওঁ শেষ হৈছিল মেট্ৰিকতে শিক্ষা সমাপ্ত কৰা ধিউভাইয়ে প্ৰথমে পেট্ৰল ডিপুত পেট্ৰল ডিপুত তেল ভৰোৱা কাম কৰিছিল আৰু নিজৰ কামৰ বাবে ডিপুটোৰ মেনেজাৰ পদলৈ তেওঁ পদোন্নতি লাভ কৰিছিল তাতো তেওঁ দুপদোপে উন্নতি কৰি তেওঁ মেনেজাৰ পদ পাইছিলগৈ সেই পেট্ৰল ডিপুটো যিটো তেওঁ কাম কৰিছিল কিন্তু উদ্যোগী হৈ নিজকে প্ৰতিষ্ঠা কৰা দুৰ্বাৰ হেঁপাহৰ বাবে তেওঁ চাকৰি বাদ দি ব্যৱসায় কৰাত লাগি যায় কিন্তু এতিয়া আঁতৰ কথাটো আহিব তেওঁৰ হাতততো মূলধন নাছিল কিন্তু ইয়াৰ এষাৰ কথা আছে মন কৰিলে চন বাকৰি মাটিতে ধন এই চিন্তাৰে আগবাঢ়ি যোৱা ধীৰু ভাই আম্বানীয়ে মূল ধন অবিহনেও কৌশলেৰে ৰাইজৰ পৰা ধন লৈ কাপোৰ তৈয়াৰ কৰি ৰাইজকে বেছি মুনাফা অৰ্জন কৰিলে ৰাইজৰ পৰাই টকা ললে ৰাইজৰ পৰা টকা লৈ তাৰে তেওঁ কি কৰিলে কাপোৰ তৈয়াৰ কৰিলে আৰু কাপোৰ তৈয়াৰ কৰি ৰাইজকে বেছি তাৰ লাভ পালে আৰু তাৰ লাভাংশৰ ভাগ তেওঁ কি কৰিলে অংশীদাৰসমূহক দিব পাৰিলে যেন তোমাৰ বাৰীৰ বাঁহগাজ তোমাৰ বাৰী আহ তাৰে কৰো খৰিচা তোমাকে সলাই ধান দোন লৈছো কথাটো মন কৰিছা এষাৰ আমাৰ প্ৰবাদ আছে নহয় যে ৰাইজৰে ধন আৰু তাৰে তেওঁ খৰিচা ৰাইজৰে ধন বাঁহ ৰাইজৰ বাঁহৰে তেওঁ খৰিচা কৰিলে আকৌ ৰাইজকে বেছি ৰাইজকে আকৌ তেওঁ মাভৰ অংশ দিবলৈ সক্ষম হল গতিকে তোমাৰ বাৰীৰ বাহগাজ তোমাৰ তাৰে কৰো খৰিচা তোমাকে দি ধান দোন লওঁ কথাটো মন কৰিছা এই কথাষাৰ তেওঁ কাৰ্যত পৰিণত কৰিলে তেওঁ সঁচা বুলি প্ৰমাণিত কৰিলে কৰি কি কৰিলে সময়ত ধীৰভাই আম্বানীয়ে সেই ব্যৱসায়ত দুপদুপে আগবাঢ়ি তেওঁ ৰিলায়েন্স কমাৰ্চিয়েল কৰ্পৰেশ্যন স্থাপন কৰে আৰু পৰৱৰ্তী সময়ত ইয়ে বিখ্যাত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ হৈ গ'ল ৰিলায়েঞ্চ ইণ্ডাষ্ট্ৰিজ নাম তোমালোকে যদি নিশ্চয় জানা সেই ৰিলায়েন্স ইণ্ডাষ্ট্ৰি আৰম্ভ কৰা আৰ আইনটো এনেকুৱাই আছিল আৰু এইটোতো বৰ ডাঙৰ কথা যে ইমানটা সফল ইমানটা ধনী এটা উদ্যোগ আৰু সেই উদ্যোগটো আৰম্ভ কৰিবলৈ তেওঁৰ হাতত কিন্তু মূলধনেই নাছিল ৰাইজৰ ধনেৰে ৰাইত তেওঁ মূলধন হিচাপে ৰাখিলে গোটালে আৰু সেই ধৰণেৰেই তেওঁ কাপোৰ তৈয়াৰ কৰি ৰাইজকে বেচি তাৰ মুনাফা অৰ্জন কৰি কি কৰিলে অংশীদাৰসমূহক তেওঁ লাভৰ অংশ দিবলৈ সক্ষম হৈছিল এনেদৰে তেওঁ নিজকে এজন সফল উদ্যোগী হিচাপে গঢ়ি তুলিছিল এইটো এটা বৰ অনুপ্ৰেৰণা দিব পৰা বা উদ্বুদ্ধ কৰিব পৰা এটা ঘটনা এইটো তোমালোকে মনত ৰাখিবা আৰু এনেদৰে লিখিলেই তোমালোকে পৰীক্ষাত নিশ্চয় নম্বৰ পাবা কৈছে যে সেই মূলধন নথকাকৈ যে এজন সফল উদ্যোগী হব পাৰে তাৰে উৎকৃষ্ট উদাহৰণ ধীৰু ভাই আম্বানী মূলধন নোহোৱাকেও যে এটা ব্যৱসায় কৰি এজন মানুহ সফল হব পাৰে যদি মনত একাগ্ৰতা থাকে ধৈৰ্য থাকে সময়ত থাকে নিয়মানুৰ থাকে আৰু হাৰ নমুনা মনোবৃত্তি থাকে তেনেহলে এজন সফল উদ্যোগী হোৱাটো সম্ভৱ এই সাৰ কথা প্ৰমাণ কৰিলে বা উৎকৃষ্ট ভাৱে প্ৰমাণ কৰি দেখুৱালে ধীৰু ভাই আম্বানীয়ে মানুহৰ নিশ্চয় এইখিনি বুজি পাইছা আৰু মোৰ দৃঢ় বিশ্বাস আমি এতিয়ালৈকে বহুকেইটা প্ৰশ্ন আলোচনা কৰিলোঁ আৰু কেইটামান প্ৰশ্ন আলোচনা কৰিবলৈ থাকি গৈছে পিছে ছাত্ৰ ছাত্ৰীসকল এতিয়া আমাৰ যোৱাৰ সময় হৈছে ইয়াৰ পৰৱৰ্তী ভাগত আমি যিকেইটা প্ৰশ্ন বাকী ৰ'ল সেইকেইটা প্ৰশ্নৰ আলোচনা কৰিম তেতিয়ালৈকে মোক বিদায় দিয়া ধন্যবাদ